প্ৰেমৰ সম্পৰ্ক আছিল কিন্তু প্ৰতাৰণাৰ অভিযোগ মিছা অভিযোগ যদি হসা তেন্তে প্ৰমাণ দিও সংবাদ মেল পাতি গোচৰকাৰী যুৱতীক প্ৰত্যাহ্বান আছু নেতা শংকৰ জ্যোতি বৰুৱাৰ যুৱতী গৰাকীৰ লগত সম্পৰ্ক থকাটো সত্য কথা আৰু সম্পৰ্কৰ পিছত যোৱা এটা বছৰত সংঘাত হৈছে সদৌ অসম ছাত্ৰ সন্থাৰ সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাৰ বিৰুদ্ধে কেতবোৰ গুৰুতৰ অভিযোগ উত্থাপন কৰিছিল এগৰাকী যুৱতীয়ে যুৱতীগৰাকীৰ অভিযোগ প্ৰেমৰ নামত প্ৰতাৰণা কৰিছে শংকৰ জ্যোতিয়ে যুৱতীগৰাকীৰ অভিযোগক প্ৰত্যাহ্বান জনাই আছু নেতাগৰাকীয়ে ক'লে আচলতে সকলো মানুহে প্ৰেম কৰে প্ৰেম কৰাৰ সময়ত যিখিনি কথা বতৰা হয় বা প্ৰেম এটা ভালকৈ চলি থকাৰ সময়ত যিখিনি হয় সেই গোটেইখিনি কথা বতৰা মই স্বীকাৰ কৰিছোঁ অকপতে যুৱতীগৰাকীৰ লগত সম্পৰ্ক বহুদিন পূৰ্বে আছিল কিন্তু প্ৰায় এবছৰ ধৰি সংঘাত হৈছিল আমাৰ বিগত ছমাহত কোনো সম্পৰ্কই নাই আমাৰ যুৱতীগৰাকীৰ লগত সম্পৰ্ক থকাটো সত্য কথা আৰু সম্পৰ্কৰ পিছত যোৱা এটা বছৰত সংঘাত হৈছে সংঘাত হোৱাৰ পিছত ছটা মাহ যুৱতীগৰাকীয়ে কোৱাৰ দৰে মোৰ লগত তেওঁৰ কোনো সম্পৰ্ক নাছিল হঠাৎ তেওঁ এই ধৰণৰ কথা বতৰাবিলাকে মোক আচৰিত কৰি তুলিছে আৰু মই আচলতে কি কাৰণে সংঘাত হ'ল এইবিলাক আমাৰ ব্যক্তিগত কথা কাৰণ প্ৰেম ভালপোৱা এইবিলাক বিশ্বাস বিশ্বাসত বিচ্ছেদ থাকে বিচ্ছেদ হ'ল বুলিয়ে মই ব্যক্তিগতভাৱে কাকো আক্ৰমণ কৰাৰ মানসিকতা মোৰ নাই কিন্তু দুয়োৰে মাজত কিহৰ বাবে সংঘাত হৈছিল সেই বিষয়ে স্পষ্টকৈ নক'লে শংকৰ জ্যোতিয়ে মাথুন ক'লে মই আদালতৰ দ্বাৰস্থ হৈছোঁ আৰক্ষীৰ তদন্তত সকলো কৈছোঁ গতিকে আইনে সকলো চাব গতিকে যিটো অভিযোগ আহিছে সেই অভিযোগটো এটা অভিযোগ এই অভিযোগটোৰ সন্দৰ্ভত মই ন্যায়ালয়ৰ দ্বাৰস্থ হৈছোঁ আৰু ন্যায়ালয়ে মোক অগ্ৰিম জামিন প্ৰদান কৰিছে আৰু পৰৱৰ্তী যিখিনি তথ্য দিবলগীয়া আছে মই ব্যক্তিগত কথা বতৰাবিলাক ৰাজহুৱা কৰিব বিচৰা নাই এই তথ্যবিলাক মই ন্যায়ালয়ত জমা দি মই ন্যায়ালয়ৰ প্ৰক্ৰিয়াৰ মাজেৰে আগবাঢ়ি যাম শংকৰ জ্যোতি বৰুৱাৰ বিৰুদ্ধে উঠা এই অভিযোগৰ পাছতে কেইবাটাও ভাগত ভাগ হৈ পৰিছে সদৌ অসম ছাত্ৰ সন্থা এটা পক্ষই শংকৰক সাধাৰণ সম্পাদক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাটো বিচৰাৰ লগতে আন এটা পক্ষই শংকৰক আছুৰ পৰা আঁতৰোৱাৰ পৰিকল্পনা কৰিছে যুৱতীগৰাকীৰ অভিযোগৰ ভিত্তিতে আছু নেতাগৰাকীক পদচ্যুত কৰি তেওঁৰ স্থানত আন নেতাক স্থলাভিষিক্ত কৰাৰ সম্ভাৱনাও ব্যক্ত কৰিছে এক বিশেষ সূত্ৰত শুনা গৈছে তেওঁৰ ঠাইত বহুৱাবৰ বাবে উচ্চাৰণ হৈছে তিনিগৰাকী নেতাৰ নাম এনে পৰিস্থিতিত আছুৰ কাৰ্যনিৰ্বাহকৰ চূড়ান্ত সিদ্ধান্তলৈ বাট চাইছে সকলোৱে বিৰিঞ্চি কুমাৰ ডেকা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট